नमस्कार, वेलकम टू माय चैनल। मैं बर्षा आपनालोक सकलुके मोर चैनल लय पुनर एबार स्वागतम जनाइसु। आखा करिसु सबे ভালে কুখলে আছে। আজি মই বনাবলে উলাইছো সকলোৰে প্ৰিয়, বিশেষকৈ আমাৰ আইতাহতে ৰান্ধি খাই ভাল পোৱা পাৰ মাংখৰ জোল। এই ৰেচিপিটো অতি সহজতে কম সময়ৰ ভিতৰত কেনেকৈ বনাব পাৰি আহকচোন চাও। তেনেহলে দেৰি নকৰি ৰেচিপিটো বনোৱা আৰম্ভ কৰো। প্ৰথমতে মই পাৰকেইটাৰ পাখিবোৰ উলাই লৈছো আৰু যিখিনি এক্সট্ৰা পাখি ৰৈ গৈছে সেইখিনি ভালদৰে জুইত পুৰি লৈছো। তাৰে পিছত মই পাৰকেইটা ভালদৰে গৰম পানী দি ধুই লৈ সৰু সৰু পিচ কৰি কাটি লৈছো আৰু এতিয়া মেৰিনেট কৰি লম। মই এটা ডাঙৰ পিয়াজ কাটি লৈছো, ইয়াত দি দিছো অলপ মিঠাতেল, দি দিছো হালধি এচামুচ, নিমখ এচামুচ। এতিয়া এইখিনি ভালদৰে মিহলাই লম আৰু আধা ঘণ্টাৰ বাবে ঢাকি থৈ দিম। এতিয়া কেৰাহী এখনত পাঁচফোৰণ কেইটা ফুটিবলৈ দিম। শুকান জলকীয়া দুটা আৰু দুখিলা তেজপাত ৰোষ্ট কৰি লৈছো। অলপ সৰহকে মিঠাতেল দি লৈছো। এইখিনি ভালদৰে ভাজ খোৱাত এটা ডাঙৰ পিয়াজ কাটি দি দিছো। এতিয়া এইখিনি ফ্ৰাই কৰি লম যেতিয়ালৈকে পিয়াজখিনি ট্ৰান্সপেৰেণ্ট হৈ নাযায়। এতিয়া মেৰিনেট কৰি থোৱা মাংস পিচ কেইটা ইয়াত দি দিছো। ভালদৰে লৰাই লম আৰু ফ্ৰাই কৰি থাকিম। মন কৰিব গেছৰ ফ্লেমটো যাতে মিডিয়াম টু হাই ৰাখে। ইয়াত মই তিনিটা ডাঙৰ চাইজৰ আলু কাটি দি দিছো আৰু ভালদৰে মিক্স কৰি লম। ঘনে ঘনে লৰাই থাকিব যাতে তলত লাগি নধৰে। এতিয়া হালধি দিছো। মন কৰিব আমি মেৰিনেট কৰোঁতেও হালধি আৰু নিমখ দিছিলো। আপোনালোকে নিজৰ ইচ্ছা অনুসৰি হালধি আৰু নিমখটো এডজাষ্ট কৰি ল'ব পাৰে আৰু সোৱাদ অনুসৰি নিমখ দি দিছো। জিৰা গুড়ি দি দিছো। ভাজি থাকিম যেতিয়ালৈকে মাংসখিনি সিজি নাযায়। মাজে সময়ে অলপ অলপ কৰি চেক কৰি থাকিব। মাংসখিনি অলমষ্ট ভজা হোৱা পাছত এতিয়া মই ইয়াত মিট মচলা আৰু গৰম মচলা দি দিছো। আপোনালোকে গৰম মচলাটো লাষ্টতো দিব পাৰে, তেতিয়া আৰু বেছি সোৱাদ হয়। মই আজি আগতেই দি দিলোঁ। এতিয়া পিঁয়াজ এটা, নহৰু এটা, আদা এটুকুৰা আৰু জলকীয়া দুটামান এনেদৰেই মই চপাৰত চপ কৰি লৈছো আৰু ইয়াত দি দিছো। ভালদৰে লৰাই দিম। যিহেতু মই জোল বনাম সেইবাবে এই গিলাচটোৰ জোখেৰে মই ইয়াত উতলা গৰম পানী চাৰি গিলাচ দি দিছো।
আর এইখিনিয়ে মই ভালদরে উতল আহিবলে দিম। উতল অহা পাছত ইয়াত মই মানধনিয়া পাত কাটি দিছো যাতে এটা ভাল ফ্লেভাৰ আহে। এয়া চাওঁ, আমাৰ পাৰ মাংস জোল তৈয়াৰ হৈ গ'ল। এতিয়া গৰম গৰম ভাতৰ লগত খাই সোৱাদ লওক। আশা কৰোঁ আপোনালোকেই এবাৰ চেষ্টা কৰি চাব যিসকলে নেজানে, আৰু কেনেকুৱা পালে মোক কমেণ্ট ছেকশ্যনত জনাব। যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়ালৈ আহিছোঁ, আকৌ লগ পাম। বাই বাই, টেক কেয়াৰ।